Okay. Okay. So, as I would like to start কৰিছোঁ. So, BSc first semester unit 3 to আমি continue কৰি আছিলোঁ. Okay. So, গতিকে তোমালোকে সেই unit 3 টোৰ যি মই টপিক পঢ়াইছিলোঁ, so এইখিনি তোমালোকে ভালকৈ প্ৰিভিয়াছ ভিডিঅ'খিনি চাবা, তেতিয়া তোমালোকে আমি এটা কণ্টিনিউৱাছ এটা প্ৰচেছত আমি চলি আছোঁ, ৰাইট? গতিকে তোমালোকে ভালকৈ আগৰ ভিডিঅ'ছবোৰ চাই আহিবা, তেতিয়া নতুন ভিডিঅ'বোৰ বুজাত তোমালোকৰ সহায় হ'ব, ঠিক আছে? চ' অলদো কানেক্টেড নহয়, বাট অলপ হ'লেও কানেকশ্যনটো থাকিবই, তো তোমালোকে সেইটোতো বুজি পোৱা। গতিকে তোমালোকে ভিডিঅ'ছখিনি কণ্টিনিউৱাছলি আগৰখিনি নোচোৱাকৈ ডাইৰেক্টলি এই ভিডিঅ'টোত মানে এণ্ট্ৰি মাৰিব নালাগে, ঠিক আছে? তো আগৰ ভিডিঅ'ছখিনিও চাবা, তাৰপিছত এই ভিডিঅ'টোত আহিবা। তো আজি আমি পঢ়িম চিমেট্ৰিজ, দেট মিনছ চিমেট্ৰি অফ মেট্ৰাইচেছ। তোৰ ফাৰ্ষ্ট ডেফিনেশ্যনবোৰ চাম, তাৰপিছত আমি এক্সাম্পল ল'ম, ঠিক আছে? আৰু লগতে প্ৰপাৰ্টিজ অফ মাল্টিপ্লিকেশ্যন আমি চাবলৈ চেষ্টা কৰিম, ঠিক আছে? তো চিমেট্ৰিজ, তো ফাৰ্ষ্ট আমি চাওঁ, চ' চিমেট্ৰিজ কি হয়? চ' লেট এ বি দিছ মেট্ৰিক্স, অ'কে, বি এ স্কোৱাৰ মেট্ৰিক্স। স্কোৱাৰ মেট্ৰিক্স মিনছ ৰ' আৰু কলম ছেইম থাকিব, ছেইম নম্বৰছ অফ rows and same numbers columns are there. So A is said to be symmetric matrix. एक symmetric matrix वाली कॉम किया, एक matrix को symmetric कॉम किया if A equal to A transpose होए. That means A equal to यदि A transpose होए, then A matrix is said to be symmetric matrix. That is whenever A I is equal to A J I होए. That means A I J position और जितो element আছে, যদি সেইটো ইকুৱেল হয় কি এ জে আই পজিশ্যনত থকা এলিমেণ্টটোৰ সৈতে, দেন দিছ মেট্ৰিক্স ইজ ছেইড টু বি চিমেট্ৰিক মেট্ৰিক্স, অ'কে? চ' নেক্সট আহোঁ, তো স্কিউ চিমেট্ৰিক মেট্ৰিক্স কি হয় আমি চাই লওঁ, ঠিক আছে? তো মই এটা এক্সাম্পল দি দিওঁ, তেতিয়া বেছি ক্লিয়াৰ হ'ব, ঠিক আছে? চিমেট্ৰিক মেট্ৰিক্সৰ এক্সাম্পল, ঠিক আছে? চ' লেট এ বি দিছ মেট্ৰিক্স। এ মেট্ৰিক্সটো চোৱা এনেকুৱা ধৰণৰ। So it is simple at example 2 cos 2 matrix D. So this is a 2 cos 2 matrix, square matrix, right? It is a matrix to symmetric hoy. Karon swa a matrix to swa a 1 2 position of g2 element ase, that is 2. A 2 1 position to he eketa element ase 2. A 1 1 position of g2 element ase 1. A so তো চাব নালাগে আৰু এই দুটা চালেই হৈ গ'ল, ঠিক আছে? অ'কে, চ' তোমালোকে গম পালা, চ' এইটো এটা চিমেট্ৰিক মেট্ৰিক্স হয়, তো তোমালোকে ধৰিব পাৰিছা, ক্ৰিষ্টেল ক্লিয়াৰ হৈ আছে। চ' গতিকে ইয়াতে এইটোতো ডেফিনেশ্যন ফুলফিল হৈ আছে, এট দ্য ছেইম টাইম আৰু এটা ডেফিনেশ্যন ফুলফিল হৈ আছে। তো সেই ডেফিনেশ্যনটো কি হয় তোমালোকে চাই লোৱা। দিছ ডেফিনেশ্যন ইজ হোৱাট? এই ডেফিনেশ্যনটো ফুলফিল হৈ আছে, এট দ্য ছেইম টাইম এ ইকুৱেল টু এ ট্ৰান্সপ'জো হৈ আছে। কাৰণ এই মেট্ৰিক্সটোৰ বাবে আমি যদি এ ট্ৰান্সপ'জ উলিয়াওঁ কি হ'ব চোৱাচোন। এ ট্ৰান্সপ'জ হৈছে ৰ'জবিলাক কলম হৈ যাব, কলমবিলাক ৰ'জ হৈ যাব। চ' 1 2, চ' 2 1 হৈ যাব, ঠিক আছে? এ ট্ৰান্সপ'জ, গতিকে এ ইকুৱেল টু এ ট্ৰান্সপ'জ হৈ আছে, গতিকে দিছ ইজ এ ইজ চিমেট্ৰিক মেট্ৰিক্স, ঠিক আছে? চ' লেটছ মুভ টু দ্য নেক্সট ষ্টেটমেণ্ট। তো ইয়াত এটা ডেফিনেশ্যন দি আছে, definition of another matrix. Definition of another matrix কি দি আছে চোৱা চাই লোৱা। so symmetric matrix হৈ গৈছে, then A is said to be skew symmetric matrix. Skew symmetric matrix কেতিয়া কম? so whenever A equal to minus A transpose হৈ যায়, that means whenever AI is equal to minus A as AI হয়। so এইবোৰ তোমালোকে হাই ছেকেণ্ডেৰীটো শিকি আহিছা, তো কোনো ধৰণৰ কনফিউজন থাকিব নালাগে। then আমি let's move to the next definition of another matrix. Definition of another matrix, that is A is said to be Hermitian matrix. So এটা matrix of Hermitian matrix কেতিয়া কম? whenever A equal to A star. So A star is what? Conjugate transpose matrix. Okay, so in the last class we have discussed about what is conjugate transpose matrix. Okay, so A star is nothing but what? So A bar transpose. That means আমি কি কৰিব লাগে? ফাৰ্ষ্ট আমি এ মেট্ৰিক্সটোৰ বাবে আমি কি কৰিব লাগে?
আমি A ট্ৰান্সপ'জ উলিয়াব লাগে সৰি A কনজুগেট উলিয়াব লাগে দ্যাট মিন্স A মেট্ৰিক্সটো প্ৰত্যেকটো এলিমেণ্টৰ বাবে আমি কি কৰিব লাগে প্ৰত্যেকটো এলিমেণ্টৰ বাবে আমি কি কৰিব লাগে কনজুগেট উলিয়াব লাগে দেন আমি ট্ৰান্সপ'জ ল'ব লাগে that matrix is said to be A star এতিয়া ইয়াতে কি কৈ আছে হাৰ্মিচিয়ান মেট্ৰিক্স A মেট্ৰিক্সক আমি হাৰ্মিচিয়ান কেতিয়া ক'ম যেতিয়া A ইকুৱেল টু A star হয় that means A matrix equal to যদি conjugate transpose matrix or lower equal hoy then in that case a matrix is said to be a Hermitian matrix ঠিক আছে so this is complex analog of symmetry this is the complex analog the complex যদি মানে এন্টিজ থাকে matrix ব্লকত তেতিয়া হলে সেই ক্ষেত্ৰত আমি যেনেকৈ symmetric matrix ৰ কথা কৈছো তো তাত আমি ৰিয়েল এন্টিজৰ কথা কৈছো তো সিমিলাৰলি আমি যেতিয়া কমপ্লেক্স এনালগ বুলি কোৱা কথাটোৰ মিনিংটো হৈছে যে আমি যেতিয়া কমপ্লেক্স এন্টিজ থাকে তো সেই ক্ষেত্ৰত সিমেট্ৰিক মেট্ৰিক্সৰ কথা ক'লে আমি তাক আমি হেমিচিয়ান মেট্ৰিক্স বুলি ক'ম আৰু ইন দ্যাট কেছ A ইকুৱেল টু যদি A ষ্টাৰ হয় দ্যাট মিন্স A ইকুৱেল টু যদি ইয়াত যেনেকৈ A ইকুৱেল টু A ট্ৰান্সপ'জ আছিলে ইয়াত কি হ'ব লাগিব A ইকুৱেল টু যদি A ষ্টাৰ হয় দ্যাট মিন্স এটা A কনজুগেট ট্ৰান্সপ'জ হয় তেতিয়া ইন দ্যাট কেছ দ্য মেট্ৰিক্স ইজ সেড টু বি হাৰ্মিচিয়ান মেট্ৰিক্স তো A is said to be next definition to skew Hermitian matrix to similar with যেনেকৈ আমি skew-symmetric matrix পঢ়িছিলোঁ তো A equal to যদি minus of A star হৈ যায় then in that case the matrix is said to be skew Hermitian matrix and this is the complex analog of the skew-symmetry right okay so first was complex analog of symmetry and next one is what complex analog of skew-symmetry তো ইয়াতে এক্সাম্পলটো দিয়া আছে এক্সাম্পল এটা ধুনীয়াকৈ এক্সপ্লেইন কৰা আছে চোৱা তো A equal to যদি this matrix হয় আৰু B equal to this matrix হয় তেতিয়াহ'লে can you see A is Hermitian but not symmetry while B is symmetric but not Hermitian okay তো আমি সেই কথাটো চেক কৰিও চাব পাৰোঁ তো কথাটো যে কৈছে কি so can you see that A is Hermitian A to Hermitian হয় বুলি দি আছে but not symmetric ঠিক আছে while B is symmetric but not Hermitian তো এইটো আমি অবজাৰ্ভ কৰিছোঁ নে আমি খুদিছে তো আমি চেক কৰি চাওঁ ক্ৰছ ভেৰিফাই আমি কৰি চাওঁ এবাৰ ঠিক আছে এটো কি দি আছে হাৰ্মিচিয়ান হয় হাৰ্মিচিয়ান হ'বলৈ হ'লে কি হ'ব লাগিব তো অলপ আগতে কণ্ডিশ্যনটো হাৰ্মিচিয়ান হ'বলৈ হ'লে A ইকুৱেল টু A ষ্টাৰ হ'ব লাগিব দ্যাট মিন্স হোৱাট কি হ'ব লাগিব A বাৰ A কনজুগেট ট্ৰান্সপ'জ হ'ব লাগিব চ' সেই বস্তুটো আমি চেক কৰি চাম আমাক A গিভেন মেট্ৰিক্সটো কি দিয়া আছে আমাক দিয়া আছে 1 2 plus 4 iota then 1 minus 3 iota দিয়া আছে then 2 minus 4 iota দিয়া আছে 3 দিয়া আছে 8 plus 6 iota দিয়া আছে যে 1 plus 3 iota দিয়া আছে 8 minus 6 iota দিয়া আছে and 5 দিয়া আছে এতিয়া আমি ইয়াৰ ফাৰ্স্ট conjugate matrix to uliam so we are going to find a conjugate matrix so conjugate matrix কেনেকৈ উলিয়াম so আমি প্ৰত্যেকটো এলিমেন্টৰ আমি কি কৰিম so আমি conjugate এলিমেন্টটো আমি ফাইন্ড আউট কৰিব ট্ৰাই কৰিম সো 1 ৰ কনজুগেট কি হ'ব 1 to 1 এ হ'ব তো 2 plus 4 আইটাৰ কনজুগেট কি হ'ব তো 2 minus 4 আইটা হ'ব দেন 1 minus 3 আইটাৰ কনজুগেট হ'ব 1 plus 3 আইটা তো 2 minus 4 আইটাৰ কনজুগেট হ'ব কি হ'ব সো 2 plus 4 আইটা দেন 3 হ'ব দেন 8 plus 6 আইটা কনজুগেট কি হ'ব 8 plus 6 আইটা কনজুগেট হ'ব 8 minus 6 আইটা দেন 1 plus 3 আইটা কনজুগেট হ'ব কিমান 1 minus 3 iota then 8 minus 6 iota conjugate 1 8 plus 6 iota then 5 or conjugate hobo 5 hobo so this is the conjugate matrix etia ami check ki final koribo lage A conjugate transpose ami ulibo lage that means rows block column block rows hoye jabo simply ami kori dile 1 minus 2 and 1 minus 4 iota hoye jabo karon rows to column convert kori asu ami A row to first column হিসাবে লিখিম তো 1 plus 3 আইটা হৈ গল দেন এই রোটো আমি কলম হিসাবে লিখিম ঠিক আছে সো কি হ'ব সো 2 plus 4 আইটা 3 8 plus 8 minus 6 আইটা হৈ যাব দেন আমি লাস্ট যেটো রো হয় তাক আমি কলম হিসাবে লিখিম কি হ'ব 1 minus 3 আইটা 8 plus 6 আইটা দেন 5 এটা সব তোমালোকে ধৰিব পাৰিছা যে হিয়াৰ যেটো আমাৰ কন্ডিশন হয় সো দ্য কন্ডিশন required for a matrix to be what Hermitian matrix যেটো হয় সো এটা ফুলফিল হ'ব লাগে এটা আমি চেক কৰি আছো এতিয়া ঠিক আছে তো কি হয়
the condition is what? A equal to A star hobo lage. So A star is nothing but what? This. It is so ami this is equal to A star. Okay. It is so A equal to A star hoi ase na nai. So tumaloke soa. So this row is identical with this row, and this row is identical with this row, and this row is identical with this row. But you can definitely A equal to A star hoi ase. ঠিক আছে? So গতিকে আমি এৰ কনক্লুজন দিব পাৰো কি? So therefore so A is a Hermitian matrix. So this is Hermitian matrix. So condition to fulfill is. It কথাটো কৈছে কি not symmetric বুলি কৈছে ন. So symmetric নহয় বুলি পেলাই কৈছে. Symmetric নহয় means তো আমি কি A equal to A transpose হয় নহয় আমি চাব লাগিব. তো A equal to A transpose হয় ন. Symmetricৰ কথাটো আহিলে আমি কি চেক কৰিম? আমি symmetricৰ কথাটো কোৱাৰ লগতে আমি A equal to A transpose simply চেক কৰিব লাগে. ইয়াতে সো A equal to A transpose to definitely নহয়, কাৰণ ইয়াতে তোমালোকে ট্ৰান্সপোজ ললে সো এই ৰোটো কলম বনি যাব, সো এই ৰোটো কোড আহিব, সো এই কলমটো আহি যাব, ঠিক আছে। এই ৰোটো নেক্সট এই কলমটো আহি যাব, দেন এই ৰোটো এই কলমটো আহি যাব। এটা তোমালোকে যদি চেক কৰা দেখিবা যে A equal to A does not equal to A transpose, গতিকে A is not symmetric. A is not symmetric. Okay, তোমালোকে এটো চেক কৰি পেলাই 100 কৰিব পাৰিবা। গতিকে সিমিলাৰ ওয়ে তোমালোকে চেক কৰিবলৈ B is symmetric, B to symmetric হয়, কাৰণ সোয়া এই ৰোটো symmetric হ'বলৈ হলে B symmetric হ'বলৈ হলে কি হ'ব লাগিব? B equal to B transpose হ'ব লাগিব। এটা B transpose যদি উলিওৱা তো এই ৰোটো কলম বনি যাব, আৰু এই কলমত আহিলে 1 2 + 4 আইটা পাব। আমি এই ৰোটো এই কলমটো শিফট হৈ যাব, ৰাইট? সো মিনিংটো হৈছে সিমেট্ৰি, মিনিংটো হৈছে হেতু। গতিকে আমি যেতিয়া কৰিম সো এই ট্ৰান্সপোজ কোড ললে আমি দেখিম যে এই ৰোটো এই কলমটো আহি যাব, তেতিয়া আইডেন্টিক্যাল হ'ব লাগিব। সো হৈছে না নাই? তো ইয়াত আহিছে এলিমেন্টটো ইয়াত আহিছে, গতিকে এইটো ট্ৰান্সপোজ যেটো বি ট্ৰান্সপোজ হয় তো তাৰ লগত বি ম্যাট্ৰিক্স ইকুৱেল হৈ আছে, গতিকে এইটো সিমেট্ৰিক অবভিয়াসলি, বাট নট হাৰ্মিচিয়ান। তো নট হাৰ্মিচিয়ানৰ কাৰণে আকৌ আমি কৰিব লাগিব কি? আমি হোৱাট উই নিড টু ডু, সো বি ম্যাট্ৰিক্সৰ বাবে আমি কৰিব লাগিব কি? তোমালোকে ধৰিব পাৰিছে। আমি ফাৰ্স্ট আমি কি কৰিম? সো বি আমি কনজুগেট উলিয়াম, দেন বি ট্ৰান্সপোজ কনজুগেট উলিয়াম, আৰু এইটো যদি বি লগত ইকুৱেল হয় দেন আমি কৰিম কি? যে কম কি কনক্লুজনটো দিম কি? যে বি ইজ হাৰ্মিচিয়ান। বাট যদি নট ইকুৱেল হয় তেনেহ'লে it will be not Hermitian matrix. গতিকে তোমালোকে চেক কৰিবা। তো এইটো তোমালোকক হোমৱৰ্ক দিছো, তোমালোকে চেক কৰি চাবা। ওকে, সো ইন দিস ওয়ে ইউ ক্যান আন্ডাৰষ্টেণ্ড দিস কনসেপ্টস। তো এইখিনি কনসেপ্ট আমি এনেকৈ বুজিব পাৰোঁ, ঠিক আছে? গতিকে তোমালোকে চাবা। ওকে, সো মেট্ৰিক্স মাল্টিপ্লিকেশ্যনৰ প্ৰপাৰ্টিজখিনি পঢ়াম বুলি কৈছিলোঁ, বাট আজি অকণমান সময় নাটনিৰ বাবে মই আজি ক্লাছটো স্কিপ কৰিছোঁ। তো নেক্সট ক্লাছত আমি মেট্ৰিক্স মাল্টিপ্লিকেশ্যন পঢ়িম, matrix multiplication পঢ়িম, then we are going to also study its properties too. আমি ইয়াৰ প্ৰপাৰ্টিজখিনি পঢ়িম, ঠিক আছে? যদি কিবা ডাউট থাকে কমেণ্ট সেকশ্যনত তোমালোকে কমেণ্ট কৰিবলৈ জনাবা, ঠিক আছে? ওকে, so we'll meet in the next video.